আৰু যদি আপোনালোকৰ অনুমতি থাকে এতিয়া ৰাসৰ সময়ত মই মাজুলীলৈ মই মাননীয় প্ৰিয়ংকা গান্ধী ডাঙৰীক মই নিমন্ত্ৰণ জনাবলৈ অনুমতি আছে না? পবিত্ৰ ভাদ মাহ ইয়াৰ অহা আহ্বান মই দক্ষিণপাট সত্ৰলৈ গলো আৰু তেওঁলোকে খুব ভালদৰে আৰু ক'লে যে ৰাসৰ সময়ত আমাৰ বহুত মানুহবোৰ ইয়াত আহে। ময়ো ক'লো ভাবিলোঁ যে সেই সময়ত মই সেই সময়ত ইয়াত থাকিবলৈ বিচাৰোঁ, কিন্তু মই মাজুলীৰ আমাৰ যে ৰাসৰ সময়ত যি উৎসৱ আমি যিদৰে আমি পৰম্পৰা আমি যিদৰে আমি তাৰ নিজৰ পৰম্পৰা আমি ধৰি ৰাখোঁ, সেই পৰম্পৰাত মই আমাৰ দলৰ কেন্দ্ৰীয় কংগ্ৰেছ দলৰ নেতৃত্বকো মই দেখাবলৈ বিচাৰোঁ। আৰু যদি আপোনালোকৰ অনুমতি থাকে এতিয়া ৰাসৰ সময়ত মই মাজুলীলৈ মই মাননীয় প্ৰিয়ংকা গান্ধী ডাঙৰীক মই নিমন্ত্ৰণ জনাবলৈ পবিত্ৰ ভাদ মাহ ইয়াৰ অহা আহ্বান মই দক্ষিণপাট সত্ৰলৈ গলো আৰু তেওঁলোকে খুব ভালদৰে আৰু ক'লে যে ৰাসৰ সময়ত আমাৰ বহুত মানুহবোৰ ইয়াত আহে। ময়ো ক'লো ভাবিলোঁ যে সেই সময়ত মই সেই সময়ত ইয়াত থাকিবলৈ বিচাৰোঁ, কিন্তু মই মাজুলীৰ আমাৰ যে ৰাসৰ সময়ত যি উৎসৱ আমি যিদৰে আমি পৰম্পৰা আমি যিদৰে আমি তাৰ নিজৰ পৰম্পৰা আমি ধৰি ৰাখোঁ, সেই পৰম্পৰাত মই আমাৰ দলৰ কেন্দ্ৰীয় কংগ্ৰেছ দলৰ নেতৃত্বকো মই দেখাবলৈ বিচাৰোঁ। আৰু যদি আপোনালোকৰ অনুমতি থাকে এতিয়া ৰাসৰ সময়ত মই মাজুলীলৈ মই মাননীয় প্ৰিয়ংকা গান্ধী ডাঙৰীক মই নিমন্ত্ৰণ জনাবলৈ